নমস্কাৰ বন্ধুসকল, গপচপ ইন আসামলৈ আপোনালোকক স্বাগতম। আজি আমি আপোনালোকৰ লগত কথা পাতিম ডিপুটি কমিশনাৰ লক্ষীমপুৰত মুকলি হোৱা গ্ৰেড ফ'ৰ পদবিলাকৰ বিষয়ে আৰু এই পদবিলাকত কেনেদৰে এপ্লাই কৰিব লাগিব, কিমানটাকৈ চেলাৰি দিয়া হ'ব, গোটেইখিনি জানিবৰ কাৰণে ভিডিঅ'টোলৈকে চাই থাকিব। পদটোৰ নাম হৈছে জৰিকাৰক গ্ৰেড ফ'ৰ আৰু ইয়াত মুকলি হৈছে পাঁচটাকৈ পষ্ট। তাৰে ভিতৰত এছ টি এইচ কেণ্ডিডেটৰ কাৰণে মুকলি হৈছে দুটা পষ্ট, অ' বি চি এম অ' বি চি কেণ্ডিডেটৰ কাৰণে মুকলি হৈছে এটা পষ্ট, ইউ আৰ কেণ্ডিডেটৰ কাৰণে মুকলি হৈছে এটা পষ্ট আৰু ই ডাব্লিউ এছ কেণ্ডিডেটৰ কাৰণে মুকলি হৈছে এটা পষ্ট। এডুকেশ্যন কালেকশ্যন এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক 8 পাছ কৰা হ'ব লাগিব আৰু এই পাঁচটা পদৰ ভিতৰত 30% পদ ফিমেল কেণ্ডিডেটৰ কাৰণে ৰিজাৰ্ভ কৰি থোৱা আছে। এইজ লিমিটেশ্যন এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক 2019 জানুৱাৰী মাহৰ 1 তাৰিখ অনুযায়ী 18 বছৰৰ পৰা তলত আৰু 43 বছৰৰ পৰা ওপৰত হ'ব লাগিব। আৰু এই পদটোত এপ্লাই কৰোঁতে এছ চি আৰু এছ টি কেণ্ডিডেটসকলক 5 বছৰৰ এইজ ছেকশ্যন দিয়া হ'ব। ছিলেকশ্যন প্ৰচেছ এই পদটোৰ বাবে আপোনালোকক ৰিটেন এক্সামিনেশ্যনৰ মাধ্যমেৰে ছিলেক্ট কৰা হ'ব। এপ্লিকেশ্যন ফিজ নট মেনশ্যন মানে এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক 1 টকা এপ্লিকেশ্যন ফিজ দিব নালাগিব আৰু এপ্লাই মেথডটো হ'ব অফলাইন। হাউ টু এপ্লাই ডি চি অফিচ লক্ষীমপুৰ ৰিক্ৰুইটমেণ্ট 2019 ইণ্টাৰষ্টেট কেণ্ডিডেটসকল ইয়াৰ কাৰণে ষ্টেণ্ডাৰ্ড এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি অফলাইন পষ্ট কমাণ্ডতে পঠিয়াব লাগিব আৰু ষ্টেণ্ডাৰ্ড এপ্লিকেশ্যন ফৰ্মখনৰ লগতে এডুকেশ্যন কালেকশ্যন চাৰ্টিফিকেট, এইজ প্ৰুফ চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট, ইনকাম চাৰ্টিফিকেট আদিসমূহ জেৰক্স কৰি এটা এনভেলপত সোমাই এনভেলপটোৰ ওপৰত এপ্লিকেশ্যন ফৰ দি পষ্ট অফ জৰিকাৰক লিখি পঠিয়াই দিব লাগিব আৰু এপ্লিকেশ্যন ফৰ্মখন অফিচ অফ দ্য ডিপুটি কমিশ্যনাৰ লক্ষীমপুৰত পঠিয়াই দিব লাগিব। এপ্লিকেশ্যন ফৰ্ম পঠিয়াই দিয়া লাষ্ট ডেটটো হৈছে 21/8/2019 মানে আপোনালোকক আগষ্ট মাহৰ 21 তাৰিখৰ আগতে পকাই এপ্লিকেশ্যন ফৰ্মখন অফলাইন পষ্ট মাধ্যমেৰে পঠিয়াই দিব লাগিব। ইম্পৰ্টেণ্ট অলেন্সৰ ডি চি অফিচ লক্ষীমপুৰ ৰিক্ৰুইটমেণ্ট 2019 এই লিংক এটা মই মোৰ ৱেবছাইট www.govjobinassam.net দি দিম। আপোনালোকে তাত ভিজিট কৰি এইকেইটা কালেক্ট কৰি ল'ব পাৰে নাইবা এই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, তাৰ পৰা কালেক্ট কৰি ল'ব। অফিচিয়েল এডভাৰ্টাইজমেণ্টখন তেওঁলোকে হৈছিলে ইয়াত ক্লিক কৰিব আৰু যদি আপোনালোকে ষ্টেণ্ডাৰ্ড এপ্লিকেশ্যন ফৰ্মখন তেওঁলোকে হৈছে তেনেহ'লে ইয়াত ক্লিক কৰিব। ধন্যবাদ বন্ধুসকল ভিডিঅ'টো চোৱাৰ কাৰণে। ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।